ধন্যবাদ কাকলি আমার পরবর্তী কার্যসূচী এনে আমার এখানে গর্ভপাত স্কুলতে মই আটাইগুলো এতিয়া আমাৰ গল্পপাঠেৰে আমি আৰম্ভ কৰিম অনুষ্ঠান। সিহঁতেও পাহাৰ বগালে, গল্পটো পাঠ কৰিব লেখিকা নন্দিতা দেৱীয়ে। আমি ইমান অনুৰাগী তেখেতৰ গল্পৰ আৰু সেয়া মুখেৰে কৈ ব্যাখ্যা কৰিব নোৱাৰি। তেখেতৰ গল্প সিহঁতে পঢ়াব গ'লে মোৰ অন্যতম এক প্ৰিয় গল্প। এই গল্পটো পাঠ কৰি সেই গল্পটোৰ অনুভৱ দিবলৈ মই অকণমান চেষ্টা কৰিম। কিমান পাঠকম হওঁ মই ক'ব নোৱাৰো, তথাপিও সৰুকুমাৰ চলিহাৰ গল্প পাঠ অনুভৱ আৰু তেখেতৰ গল্পত যি তেখেতে যি এটা সুন্দৰ গ্ৰামৰ গল্প এটা লিখিলে সেয়া আমি আমাৰ মনলৈ আনিবলৈ আমাক ইয়াত বিশেষ সাধ্য আমাৰ নাই তেতিয়া। তথাপিও মই ইয়াৰ অনুভূতি লৈ যাব চেষ্টা কৰিম। সিহঁতেও পাহাৰ বগালে, ইহ
খারাপ খাবারে আহিলেই মনত পড়ে বহুদিন নাগে এটা গল্প করেছে। গল্পটো মনত নাই, মাত্র তার নামটো মনত আছে, সিহঁতে পাহাড় বগালে। সিহঁতে পাহাড় বগালে কি ধুনীয়া নাম। মই তোমাৰ কথা ভাবিছো, মই ভাবিছো মই আৰু তুমি পাহাৰ বগাম, আটাইতকৈ ওখ আটাইতকৈ মন্দিৰ পাহাৰখন বগাম। ভবাই নাছিলো ইয়াৰ কেতিয়াবা সম্ভৱ হ'ব বুলি, কিন্তু আজি মই তোমাৰ লগেলৈকে পাহাৰ বগাইছো। এৰা কিন্তু এতিয়াও মোৰ বিশ্বাস হোৱা নাই, এতিয়াও মোৰ বিশ্বাস হোৱা নাই আমি এনেকৈ পাহাৰ বগাই থাকিব পাৰিম। মই অকল পাহাৰখন ভগৱান নোখোজো, মোক অকল পাহাৰখন নালাগে, পাহাৰখনৰ লগতে তাত মোক তোমাক লাগে। যেনেকৈ পাহাৰখনৰ লগত মোক তাৰ দীঘলীবোৰ আৰু জিমো লাগে, তাৰ ঘাঁহ আৰু ফলৰ গছো লাগে। পাহাৰখন তোমাৰ, তাৰ জিবোৰ আৰু তাৰ ফলৰ গছো তোমাৰ। আহ মোৰ ইচ্ছা আজি পূৰণ হ'ল। তোমাৰ ভৰি তলত যিটো তীব্ৰ শব্দ শুনিছানে? আৰু বৰ গছৰ মাজেৰে বতাহৰ বহু শব্দ আৰু ক'ৰবাত চিনেমা সেয়া সেয়া চিনেমা ঠিক নাজানো বোধ কৰো জিলে আৰু এখন কিতাপৰ নাম লাভ কৰিছে সেইখনটো তৰা জোন আমি চিনেমা আজি আকাশত জোন নাই কিন্তু তৰা আছে তৰা জোন আৰু চিনেমা ধুনীয়া কৰিছা আৰু দেখিছো তোৰ পাঁচ বছৰ আগৰ মোৰ চিঠিটো মনত আছেনে কেনেকৈ মই লাহে লাহে মানুহটোৰ ঘৰলৈ বিচাৰিছিলো বুলি গুচি আহিছিলো আৰু তোমাৰ কথা ভাবিছো মনত আছে তুমি দেখিছিলা তুমি সন্ধিয়া এন্ধাৰ পোৱাৰ আগে আগে পাহাৰখনৰ শিল এটাৰ ওপৰত বহিছা বহু মানুহিক এটা মোটা সূতাৰ দৰে এটা নিজৰা হৈ গৈছে তাৰ কোনো কোনো শব্দই নিশ্চয় সন্ধিয়াটো ভৰাই দিছে ঘণ্টাৰ পিছত ঘণ্টা কোনো মানুহৰ দেখা দেখি নাই মাছে মাছো কেতিয়াবা হঠাৎ একোটা খাচিয়া কৰি উলিয়াই কান্ধত ঘূৰি খোজালৈ পাহাৰৰ মহুতাৰ পৰা ওলাই নামি আহিছে আৰু তোমাৰ কাষেৰে এঠাই বেটাই নামি গৈ জগত অদৃশ্য হৈ গৈছে আৰু এই পাহাৰ নিজৰা আৰু সৰব আৰু তোমাৰ সকলো চিন্তা আৰু অভিশ্বাসৰ প্ৰলেগে দুৰ্মুখ তুমি কথা কৰিছে তোমাৰ শ্ৰীবোৰ আৰু তোমাৰ প্ৰথম মাত্ৰাখন বাৰে বাৰে বেছি হল হল তোমাৰ ঠিক মনত আছে সেই চিন্তা আৰু সেই অভিশ্বাস শেষ হোৱা নাই কিন্তু তাৰ তুমি আগৰ দৰে সহায় কৰি অধিকাৰ নাই জানে সীমা বছৰখিনি চেঁচা হওঁ তোমাৰ ভাগে লাগিছে ৰাতি নৰবুলি বাৰু এনেকুৱা হাঁহৰ শব্দ শুনি না ৰাতি এনেকুৱা শব্দ নাম তুমি ঈশ্বৰৰ নাম শুনিছানে
নহয়ও অন্যতম বহুদিনৰ আগৰ মুখত হয়তো আজিও আছে কি কি সেয়া অলপ আছে আহা মোৰ হাতত ধৰা আৰু অলপ বগাই দিব আহা কিছুমান জানিবলৈ মোৰ বৰ মন আছে বৰ গতি হৈছে আৰু অলপ দিন এক বছৰে চাৰি পাঁচবাৰ তোমাক মই দুটাই পঠিয়াইছিল হৈছে কিন্তু এতিয়াতো মই তোমাৰ লগত আজিতো মই তোমাৰ লগত তোমাৰ পাহাৰখন বগাইছিলো আৰু চাৰি পাঁচ বছৰৰ শেষত তুমি মোক কৈ দিছিলা যি চাহ পূৰণ হোৱাৰ কোনো আশা নাই কোনো উদ্দেশ্য নাই সেই চাহ যেন মই আৰু নকৰোঁ মই তোমাক কৈছো বাৰু সেই হওক অৱস্থাৰ চাপত মই তেনেকৈ কৈছিলো অৱস্থাৰ চাপত অ কথা আছে মোৰ লগত সেই গোটেইতে তুমি ধৰি কিবা ধৰি নাথাকিলে তুমি ভাল পাবা তোমাৰ মোক কথা দিছিলো অ তুমি মোক কথা দিছিলো এই কথা তুমি নিশ্চয় কৰি দিবা অ আৰু তুমি মোৰ কি পোহৰ বৰ জানিবলৈ মন আছে আৰু অলপ মাত্ৰ ইমান কৰে বাৰু আকৌ এইবোৰকে শুনা দূৰৰ কোক হাঁচিয়া গাঁৱৰ ঢোল আৰু বিদাৰ আমাৰ গল্প আৰু তেওঁলোকৰ গান আৰু জিৰি মাত টিভি যোৰাৰ আৰু ৰাতি ৰাতি যি ভ্ৰান্ত ধৰা এয়া আমি পালো এই ঠাকুৰৰ পৰা কি আনো এই শৰতৰ চিজাৰত মাজেৰে চচোন দেখিছেনে
আমি পুনৰ স্বৰলৈ আমাৰ জীৱনলৈ গৈছো। তাৰ প্ৰতি আকৌ এবাৰ তেওঁলোকে আকৌ এবাৰ মানা সৰু দূৰৰ নাচৰ দাগ ইচ্ছা পূৰণৰ ভংগী তোমাৰ ইচ্ছাটো এই হ'ব। ময়েই তোমাৰ কৰিছো, তুমি বিচৰা আশ্বাস ময়েই তোমাক দিব পাৰিম। তুমি মানা নহ'লে জানো যে আকাশৰ পৰা পকীয়া তৰা কৰি পৰা দেখিলে যি ইচ্ছা কৰা যায় সেই হলে ৰোমান্তিক কৰ্ম যিটো সিহঁতে পাহাৰ বগালে ধন্যবাদ থাকিল।